সো Bodoland University B.Ed এন্ট্ৰেন্সৰ হবে যি সকল ষ্টুডেণ্টে এপ্লাই কৰি হবে ওয়েট কৰি আছে Bodoland University B.Ed এন্ট্ৰেন্সৰ কেতিয়া আহিব তো এতিয়া মানে কি তেওঁলোকৰ হয় ভাল খবৰ যে Bodoland University B.Ed এন্ট্ৰেন্সৰ হবে কালিৰ পৰা অৰ্থাৎ মানে 15 জুলাই তাৰিখৰ পৰা কিন্তু অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব ওকে সো আপোনালোকে ইয়াতে চাব পাৰে Bodoland University যদি অফিচিয়েল ৱেবছাইটত আপুনি আহে তো ইয়াতে চাব পাৰিব আপোনালোকে যে Bodoland ইউনিভাৰ্চিটিৰ নোটিছ অলৰেডি মানে তেওঁলোকে আপলোড কৰিছে অফিচিয়েল ৱেবছাইটত আপুনি অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব বা মই ইয়াতে আপোনাক বুজাই দি আছোঁ ওকে তো তাৰ আগতে কৈ লওঁ যে আপুনি যদি Bodoland ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ কাৰণে ভালকৈ প্ৰিপাৰেশ্যন কৰিব বিচাৰে বা ভালকৈ প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আমাৰ এই ইবুকখন ল'ব পাৰে হয়তো আপুনি ল'বও পাৰে এতিয়ালৈকে বহুতে লৈছে যদি অলৰেডি মানে বাই কৰিছে আৰু মানে কি বেলেগ বাই কৰাৰ দৰকাৰ নাই আৰু মানে বেলেগ মানে এগেইন বাই কৰাৰ দৰকাৰ নাই ওকে সো তাৰপিছত আপুনি এই বুকখন মানে কি পাব ইয়াতে মই অলৰেডি কৈছোঁ বা বেলেগ ভিডিঅ'ত আৰু আপুনি তলত দিয়া ডেছক্ৰিপশ্যনত যদি লিংক দিয়া থাকিব আৰু সেই লিংকত গ'লে আপোনাৰ বুকছৰ গোটেই ডিটেইলছখন ইয়াতে তাতে আহি যাব কণ্টেণ্ট কি আছে কণ্টেণ্টৰ কথা আৰু ক'বই নালাগে ইয়াতে আপোনাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ তাৰপিছত এই কুৱেশ্যনসমূহৰ কনচেপ্ট তাৰপিছত আপোনাৰ যিটো চিলেবাছ সেই চিলেবাছ অনুসৰি MCQ বিলাক দিয়া আছে খুব ভালকৈ দিয়া আছে আপুনি এইখন পঢ়ি কেনে একদম আইডিয়া পাব পাৰে মানে কেনেকুৱা একচুৱেলি এন্ট্ৰেন্স এক্সাম হয় তাৰ উপৰিও মডেল পেপাৰ দিয়া আছে আমি 4খন মডেল পেপাৰ দিয়া আছে আৰু এই 4খন মডেল পেপাৰ কিন্তু বহুত ইম্পৰ্টেণ্ট মডেল পেপাৰ ওকে সো মডেল পেপাৰখন আপুনি সলভ কৰিবই সলভ মানে অলৰেডি কৰা আছে জাষ্ট আপুনি ট্ৰাই কৰিব আকৌ সলভ কৰিবলৈ ওকে সো এতিয়া আহোঁ Bodoland ইউনিভাৰ্চিটিৰ যিটো আমাৰ নোটিছ দিছে মানে সকলোৰে ভাল খবৰ বহুতে ৱেইট কৰি আছিলে যে কেতিয়া দিব সো এতিয়া আপুনি ইয়াতে দেখিবলৈ পাইছে যে Bodoland ইউনিভাৰ্চিটি এটা তলত আপোনাৰ সিগনেচাৰো দিয়া আছে ইয়াতে আপোনাৰ হয়তো কিছুমানে বিলিভ নকৰিব পাৰে যে এইটো ফেক হ'ব পাৰে বাট সেনেকুৱা নহয় সিগনেচাৰ দিয়া আছে খুব ভালকৈ ইয়াতে চাব পাৰে 14 তাৰিখ অৰ্থাৎ আজি মানে ইয়াতে মানে আপলোড কৰিছে ইট ইজ হেয়াৰ বাই ইনফৰ্ম টু ইণ্টাৰেষ্টেড কেণ্ডিডেট ডেট দ্য অনলাইন এপ্লিকেশ্যনছ ফৰ এডমিশ্যনছ ইন টু B.Ed M.Ed প্ৰগ্ৰাম ইয়াতে B.Ed আৰু M.Ed দুটা প্ৰগ্ৰামৰ কথা কোৱা হৈছে অকল জাষ্ট B.Ed নহয় M.Ed প্ৰগ্ৰামো ইয়াতে ষ্টাৰ্ট হৈ যাব দ্য প্ৰগ্ৰাম দ্য আণ্ডাৰ Bodoland University will be live from 15 জুলাই মানে কালিৰ পৰা 15 জুলাইৰ পৰা ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হ'ব আপোনাৰ 31 জুলাই 2020 তো আপোনাৰ এই মানে কি 16 দিনৰ ভিতৰত আপোনাৰ কৰিব লাগিব নহ'লে কিন্তু পিছত কৰিব নোৱাৰে ওকে সো থ্ৰু দ্য ইউনিভাৰ্চিটিজ ৱেবছাইট পৰ্টেল আৰু যেটো মানে কি আপোনাৰ এপ্লাই কৰিব লাগিব হেতু ইউনিভাৰ্চিটিৰ তেওঁলোকৰ নিজৰ অনলাইনৰ পৰ্টেলত সাইটটো বা আপোনাৰ লিংকটো মানে প্ৰভাইড কৰিব তাত মানে কি আপুনি কৰিব পাৰিব ওকে সো দ্য এন্ট্ৰেন্স টেষ্ট উইল বি কণ্ডাক্টেড ইন দ্য সিলেক্টেড 11 center on 14 August 2022 tentatively so মানে 11টা সেন্টাৰত হ'ব যেটো মানে দিয়া হ'ব tentatively কোৱা হৈছে candidate fulfilling the eligibility criteria in may apply for may apply by paying 700 rupees so আপুনি 700 rupee তাৰ কাৰণে এপ্লাই কৰিব লাগিব ওকে তো 700 rupees যদি আপোনাৰ পেমেন্ট কৰাৰ পিছত আপোনাৰ এটো এপ্লাই হৈ যাব তাৰ পিছত Bodoland ইউনিভাৰ্চিটি B.Ed ৰ কাৰণে আপুনি এন্ট্ৰেন্স দিব পাৰিব ওকে সো এইখিনি আছিল কালিৰ পৰা মই পাৰিলে স্টেপ বাই স্টেপ কেনেকৈ এপ্লাই কৰিব লাগিব তাৰ কাৰণে মই এক্সট্ৰাকে ভিডিও বনাই দিম সো ভিডিওটি সকলোৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে জানে যে Bodoland ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্স আমাৰ ষ্টাৰ্ট হৈ গৈছে 16 দিনৰ ভিতৰতে কৰিব লাগিব আৰু নহ'লে কিন্তু পিছত আৰু নহয় কাৰণ বহুত ষ্টুডেন্ট আছে কিন্তু নাজানে কেতিয়াবা মানে কি পাহৰি যায় যাৰ কাৰণে তেওঁলোকে 1 ইয়াৰ বহি থাকিবলগীয়া হয় তো এনেকুৱা যাতে নহয় আপোনালোকে ভিডিওটি শ্বেয়াৰ কৰিব আপোনাৰ WhatsApp ফেচবুকত তাৰ পিছত আপোনাৰ যিখন ইবুকৰ কথা ক'লো যদি আপুনি সেইখন এতিয়ালৈকে বাই কৰা নাই তেনেহ'লে জাষ্ট তাতে মানে কি বাই কৰিব পাৰিব আৰু যদি কিবা প্ৰবলেম পায় মোক ইয়াতে WhatsApp নম্বৰ দিয়া আছে আপুনি WhatsApp কৰিলে যিকোনো সময়তে আপুনি ৰিপ্লাই পাব মোৰ ফালৰ পৰা ওকে আৰু যিমান সহায় লাগে মই কৰিম আপোনাক ঠিক আছে তো ভালকৈ প্ৰিপাৰেচন কৰক Bodoland ইউনিভাৰ্চিটি যাতে আপুনি B.Ed এন্ট্ৰেন্স ক্ৰেক কৰিব পাৰে ওকে এইখিনি কৈ মই আজি আপোনাৰ পৰা বিদায় লৈছোঁ ধন্যবাদ ওকে নাও ইয়াতে বহুত মেথড আছে যিকোনো মেথড ইউজ কৰি মানে গুগল পে ফোন পে বা আপোনাৰ কাৰ্ড ইউজ কৰি পে কৰিব
পাৰে ঠিক আছে যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব মই আপোনাক চেণ্ড কৰি দিম কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়